এইটো এইটো চাওক, এইটো হৈছে সম্পূৰ্ণ মেচিন, হা ডিবেগিং মেচিন। এইটো আপোনাৰ চিষ্টেমটো হেনেকুৱা, মই আপোনাক কৈ আছোঁ, ইয়াতে ভল্টেজটো আপ ডাউন কৰিব পাৰি। এইটো এইটো ৱাপ, এইটো চাওক ৱাপ, হা এইটো যিটো টিৰৰ আকাৰ দেখা যায় আছে, এইটো আপুনি 170 ভল্টত আহিল, 190 ভল্টত আহিল, 210 ভল্ট, 230 ভল্ট, 250 ভল্ট, আকৌ অফ হৈ গ'ল। হ্যাঁ, এইটো মেনুৱেলি আমি 210 ভল্টত ৰাখি পেলাই আমি ইউজ কৰিব লাগে। 210 ভল্টত প্ৰথমত দিয়াৰ পিছত, তাৰপিছত ইয়াৰে যিটো কৰ্ড আছে মেইনলি একদম হেভি ৱায়াৰ, একদম হেভি ৱায়াৰ, এইটো ৱায়াৰটো মই আপোনাক দেখাই দি আছোঁ। এইটো ধৰক বৰ্ড, বৰ্ডত সোমাই দিলোঁ, সোমাই দিয়াৰ পিছত এইটো চাওক ইণ্ডিকেটৰ জ্বলিছে, ইণ্ডিকেটৰ জ্বলিছে মানে লাইট জ্বলিছে, মেচিনখন অন হৈ গৈছে। এতিয়া অন হৈ যোৱাৰ পিছত কি কৰিব লাগে, এইটো যিটো চাইছে আপোনালোকে, এইটো ৰঙা হৈ যাব লাহে লাহে, এইটো লাহে লাহে ৰঙা হৈ যাব। যদি 6 হয়, ইয়াতে চাইছে আপোনালোকে 4টা ফুটা আছে, 4টা ফুটা মানে 1, 2, 3 মানে একদম সৰু ফুটা, তাৰ ওপৰত অলপ ডাঙৰ ফুটা, তাৰ ওপৰত আৰু ডাঙৰ ফুটা, তাৰ ওপৰত একদম আৰু ডাঙৰ ফুটা। প্ৰথম একদম 6, একদম 10 দিনত ফাৰ্ষ্ট ডিবেকিং কৰিব লাগে। একচুৱেলি ফাৰ্ষ্ট ডিবেকিংটো আপোনাৰ 10 দিন কৰিব লাগে, এইটো সৰু ফুটাত 1 নম্বৰ এইফালৰটোত। তাৰপিছত 30 ডেজত ডিবেকিং কৰিব লাগে, এইটো 2nd নম্বৰ ফুটাটোত। তাৰপিছত 2 মাহত এইটো ডিবেকিং কৰিব লাগে, এইটো চাওক 3 নম্বৰ ফুটাটোত। তাৰপিছত প্ৰতি মাহে মাহে একবাৰ ডিবেটিং কৰিব লাগে, এইটো ওপৰৰ ফুটাটোত, ওপৰৰ ফুটাটোত আপোনাৰ ঠোঁটটো সোমাই পেলাই এই যিটো বস্তু চাইছে, এইটো এইটো এটা যিকোনো টেবুল চেবুলৰ ওপৰত ৰখাৰ পিছত এইটো টানি দিলে, এইটো চাওক, এইটো চাওক, এইটো ৰঙা হৈছে কিন্তু, এইটো চাওক। যদি একদম সৰু আপুনি ভাবে ফুটাত দিয়া নাই, ফাষ্ট গৰম হৈছে, ইয়াতে চেকটো দিলে, ইয়াতে টাচ কৰিলে ঠোঁটটো অলপ মানে চেপ্তা হৈ যাব, ইয়াতে টাচ কৰিলে ঠোঁটটো অলপ চেপ্তা হৈ যাব। তাৰপিছত এইটো আপুনি এইটো চাওক এনেকুৱা কৰিলে কাটি যাব, ফুটাটোত ঠোঁটটো সোমাই পেলাই এইবিলাক যিকোনো ফুটাত ঠোঁট মুৰ্গীৰ সোমাব, সোমোৱাৰ পিছত এইটো যেতিয়া টানি দিব আপুনি, এইটো চাওক কাটি দিছে, কাটি যাব, এনেকুৱাকৈ কাটি যাব। জেনেৰেলি এতিয়া যিটো ৰেড হৈছে, ৰঙা হৈছে ইয়াতে, এইটো চাওক, এই ৰঙাত এতিয়া সৰু 10 দিনটো ইয়াতেও চেকটো দিলে হৈ যাব, ইয়াতে টাচ কৰিলে হৈ যাব, ডিবেগিং হৈ যাব। আৰু এইটো ভৰিৰ দ্বাৰাই আপুনি এইটো ভৰিত লগাই পেলাই, এইটো ভৰিৰ আঙুলি সোমাই দি পেলাই এনেকুৱা এনেকুৱা কৰি টান দিব। আৰু এইটো এইটো চাওক, মই দেখাই আছোঁ আকৌ ভালকৈ, এইটো চাওক ফুটাটোত এনে এইবিলাক ফুটাত ঠোঁট সোমাই দি পেলাই এইটো টানি দিব, কাটি যাব, চাইছে, এইটো চাওক। অলপ ডাঙৰ হ'লে, মুৰ্গীটো ডাঙৰ হ'লে, এডাল হ'লে এই ডাঙৰ ফুটাটোত দিব লাগিব, মানে জোখৰ আছে এই ফুটাটো একদম জোখ, মানে যিমানখিনি ঠোঁট সোমোৱাৰ পিছত কাটিব সেইটো মানে এইটো এনেকুৱা জোখ আছে যে ইমানখিনি ঠোঁট ইয়াতে সোমাব মানে যিমান কাটাৰ পিছত মুৰ্গীৰ কোনো ক্ষতি নহয় বা প্ৰব্লেম নহয়, এইটো জোখত ফুটাটো কৰা আছে। চ' ফুটাটোত সোমাই দি পেলাই এইটো আপোনালোকে টানি দিলে কাটি যাব, এইটোই এইটো ভল্টেজ ৰেগুলেটৰ ইউজ কৰিব পাৰিব। এইটো প্ৰব্লেম যদি ছল্ভ কৰিব পাৰে, মুৰ্গী পোহাৰ মানে এটা এটা খুটাব, খুটাই পেলাই আপোনাৰ তেজ ওলাই দিব, মাৰি পেলাব, আৰু লোম চোম পাখিগিলা উৰে মানে উঠাই আনে এটা এটাক, উঠাই আনিলে মানে বজাৰত মুৰ্গীটো বিক্ৰী হ'ব নোখোজে, বেপাৰীবিলাকে দাম নিদিয়ে। চ' এইটো ডিবেগিং যদি কৰে ফাইনাল, এইটো মানে যিটো খুটা খুটি প্ৰব্লেম, তেজ ওলোৱা বা পাখি খাই দিয়া এটা এটাক, সেইটো প্ৰব্লেমটো পাৰ্মানেণ্ট ছল্ভ হৈ যাব, গেৰাণ্টি হয়, এইটো ইউজ কৰিব লাগিব। আৰু এই মেচিনটো মোৰ তাত পাব, আমি ইণ্ডিয়াৰ সকলো জেগাত ডেলিভাৰী কৰিব পাৰিম, ইণ্ডিয়াৰ সকলো জেগাত, এইটো কেছ অন ডেলিভাৰী দিয়া যাব, বাট প্ৰথমত মানে ডেলিভাৰী চাৰ্জটো দিব লাগিব, ডেলিভাৰী চাৰ্জ প্ৰথমত, কেছ অন ডেলিভাৰী দিয়া যাব, প্ৰথমত ডেলিভাৰী চাৰ্জটো দিয়া যাব, দিব লাগিব আপোনালোকৰ। চ' যদি লাগে এনেকুৱা ধৰণৰ মেচিন ল'ব পাৰে। আৰু তাৰপিছত কাম শেষ হোৱাৰ পিছত এইটো বন্ধ কৰি দিওঁ, বন্ধ হৈ গ'ল,
এইটোই মেইনলি বস্তুটো।